সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে ইলিছ মাছৰ এটি খুবেই টেষ্টি ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ আৰু ৰেচিপিটো চাই ভাল পালে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিবলৈ একেবাৰেই নাপাহৰিব। এটা মিক্সি জাৰত ক'লা সৰিয়হ, বগা সৰিয়হ 4 চামচ, নহৰু কেইফুটা, আদা আৰু কেঁচা জলকীয়া 2টা, নেমুৰ ৰস, সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি অকণমান দি এটা ধুনীয়া পেষ্ট বনাই ল'ব প্ৰথমতে। এতিয়া ফইল পেপাৰ এখনত ইলিছ মাছৰ টুকুৰাটো লৈ ল'ব আৰু তাত বনাই লোৱা সৰিয়হৰ পেষ্টখিনি দি দিব। পেষ্টখিনি মাছ টুকুৰাৰ ওপৰত ভালকৈ দি দিব আৰু তাৰপিছত সৰিয়হৰ তেল ডাঙৰ চামুচেৰে 1 চামুচ আৰু কেঁচা জলকীয়া 1টা দি মাছ টুকুৰা ভালকৈ ফইল পেপাৰখনেৰে মেৰিয়াই ল'ব। 2 পিচ মাছ ঠিক তেনেকৈ ৰেডি কৰি ল'ব। এতিয়া ষ্টিমাৰৰ বাতি এটা লৈ ল'ব। ষ্টিমাৰ নাথাকিলে আপোনালোকে কেৰাহী এটাত পানী লৈ ল'ব আৰু এটা খৰাহীত মাছ কেইপিচ লৈ তাত বহাই দি ঢাকনি লগাই 15 মিনিটৰ কাৰণে মাছ কেইপিচ ষ্টিম কৰিব লাগিব। প্ৰথমতে 15 মিনিট ষ্টিম কৰি ল'ব, তাৰপিছত লুটিয়াই দি আকৌ 15 মিনিট ষ্টিম কৰি ল'ব। গেছৰ জুই মিডিয়াম টু ল' ফ্লেমত ৰাখি মাছ কেইপিচ ষ্টিম কৰি ল'ব। এয়া ইলিছ মাছৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। এয়া আপোনালোকক দেখাইছোঁ কেনেকুৱা হৈছে মাছ কেইপিচ। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।